আইলা অঁ লগ পালা? এখেতৰ লগত কথা পাতি কোনো লাভ নাই। কি ক'লে, কিবা প্ৰব্লেম? গোটেই কাৰবাৰটোৱে দেখোন প্ৰব্লেম। সিদ্ধাৰ্থ জেনৰ লগত খুৰাৰ কেনেকুৱা ডিল আছিল গোটেই কথাখিনি ভালকৈ নাজানি কথা পাতি কিবা লাভ হ'বনে আপুনি কওকচোন। তেওঁ সোধা এটা প্ৰশ্নৰ মই উত্তৰ দিব নোৱাৰিলোঁ, মিছা মিছি গৈ লাজ পাইছোঁ। অনুষ্ঠানে যে কি ভাবি কামবোৰ কৰি আছে মই একো বুজি পোৱা নাই। ক'ত গ'লে আছেনে? নাই, অলপ আগতে ওলাই গৈছে। ক'ত নাজানো। বুজিছোঁ, খেলি মেলিৰ বাহিৰে যে মানুহ বেলেগ কিবা নহয় বুজি গৈছোঁ। কি ক'ব বিচাৰিছে আপুনি কওকচোন, হা কওকচোন, মই শুনি আছোঁ। কাক বিচাৰিছে? মই আছোঁ নহয়, কওকচোন। আপুনি যেনেকৈ নকওক কিয় মই বুজি পাম। কওক না, কি ক'ব বিচাৰিছে কওকচোন। মই আছোঁতো, শুনি আছোঁ মই। কি ক'ব বিচাৰিছে? কিবা বুজি পাইছে জানো? মুখৰ আগত বহুৱাই লৈ এনেকৈ চাই থাকি লাভ নাই। কি ব্যৱস্থা কৰাৰ চিন্তা কৰিছা সোনকালে নকৰাকে? মই কৰোঁ বুলি ভাবিলে কৰিব পৰা কাম হয় জানো মামা? অঁ, কৰিব নোৱাৰা কাম বুলি ঘৰত বহি থাকিলে কাম সিজিব জানো? এইবিলাক কাম কোনোবাই কৰি দিব বুলি আশা কৰাটোও ভুল। মইতো বহি থকা নাই, ডক্টৰৰ লগত সদায় কনচাল্ট কৰিয়ে আছোঁ। তেওঁলোকেও কথা বতৰা পাতি আছে। বাকী আমাৰ ভাগ্য কি দেখুৱাই মই কেনেকৈ জানো? এ ভাগ্য ভাগ্য ভাগ্য, হেৰা, মানুহে ইচ্ছা কৰিলে ভাগ্য গঢ়িবও পাৰে ভাঙিবও পাৰে। আপুনি ৰবা, মোক কৈ ল'বলৈ দিয়া। মোৰ কথাটো তুমি জানাই, মই যিটো কামত লাগো সেইটো কাম শেষ নোহোৱালৈকে এৰা মানুহ মই নহয়। তুমি মই অহাৰ পৰাই দেখি আছা নহয়, মই আন মানুহৰ দৰে বাবাৰ ওচৰলৈ আহি বহি কণা কটা কৰি থকা নাই। যি কৰিব লাগে কিন্তু তাৰ ব্যৱস্থা মই ঠিকেই কৰি আছোঁ। কি লাভ হ'ব মুখৰ আগত বহি এনেকৈ ৰখি থাকিলে? মানে সাধাৰণ কথাত নাল লগা চুমা খাই কি লাভ হ'ব? আমাৰ আচল কামটো হ'ল কোনে এনেকুৱা কাম কৰিলে তাক বিচাৰি উলিওৱা আৰু বাবাক সুস্থ কৰি তোলাটো, নে নহয়? পাতা পাতা, সোনকালে ডাক্তৰৰ লগত কথা পাতি বাহিৰৰ ডাক্তৰ ইয়ালৈ আহেনে নে ইয়াকে লৈ যোৱা তাৰ সোনকালে ব্যৱস্থা কৰা। এনেই মুখলৈ চাই বহি থাকি লাভ নাই। মই ভাবিছিলোঁ এবাৰ যোৰাৰ অফিচৰ পৰা গৈ আহোঁ নেকি, আপুনি যাব পাৰিব নেকি? কিয় নোৱাৰিম ছাৰ, এতিয়াই যাব নেকি? শুভ কামে দেৰি কৰোঁতে লাগে না চৈকি। তেতিয়াহ'লে ছাৰ মই গাড়ীখন ব্যৱস্থা কৰোঁ। ৰ'ব, তাৰ আগতে এটা কাম কৰক। কওক ছাৰ। আপুনি মিছেছ প্ৰীতম যোৰাক ফোন এটা কৰি জনাই দিয়ক। তাৰমানে আমি যে এতিয়া অফিচলৈ যাম সেইটো কথা? ইয়েছ। অপৰূপা সহযোগ কৰিলে। কলগেট ডেন্টিষ্টে পৰামৰ্শ দিয়া নম্বৰ ওৱান ব্ৰেণ্ড। আৰু আইডিয়া 4G, দ্য বিগেষ্ট স্মল চেঞ্জেছ হিয়াৰ।